মমন মমিন মাননীয় অধ্যক্ষ মহোদয় আপোনাক কংগ্রেচুলেট কৰিছো আজি এই বিধানসভাৰ যেটো নতুন বিল্ডিং তাত আমাক শেষবাৰৰ কাৰণে আমাৰ পাঁচ বছৰীয়া বিধায়কৰ অন্তিম যাত্ৰা এই সুবিধা দিয়াৰ কাৰণে তো গতিকে শুনাত গণ্ডগোল হৈছে আপোনালোকৰ অন্তিম দিনত নতুন বিল্ডিঙত আমাক কবলৈ সুবিধা দিয়াৰ কাৰণে আৰু এই নতুন বিল্ডিঙত আমি বক্তব্য ৰাখি এটা নতুন মন লৈ ইয়াৰ পৰা যাম আকৌ এটা নতুন চৰকাৰ কৰিম আকৌ বাজপা ভাৰতীয় জনতা পাৰ্টি চৰকাৰ আপোনাৰ ইয়াত আহিব 2021 চনৰ মে মাহত আমি আকৌ ইয়াত শপত গ্ৰহণ ল'ম অধ্যক্ষ মহোদয় মই ভূপেন হাজৰিকা দেৱৰ এটা গানেৰে মোৰ বক্তব্য আৰম্ভ কৰিছোঁ কৰিব বিচাৰিছোঁ আপোনাৰ অনুমতি লৈ মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে ভাবিব কোনে নোকোৱা সমনীয়া আজি এইটো মই গায়ক নহয় ক'ৰবাত থাকি গ'লেও মাফ কৰিব আজি আমাৰ চৰকাৰখনে প্ৰথমবাৰৰ কাৰণে মানুহে মানুহৰ বাবে ভাবিবলৈ গৈ কাম কৰিছে আজি অসমৰ চুকে কোণে গাঁৱে গাঁৱে পাহাৰে ভৈয়ামে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামে একাকাৰ কৰি সকলো অঞ্চলত উন্নয়ন হৈছে ভূপেন হাজৰিকা দেৱৰ আত্মাই আজি সন্তুষ্ট পাইছে আৰু আজি তেওঁ স্বৰ্গৰ পৰা আমাৰ আশীৰ্বাদ দিছে এই চৰকাৰে মানুহে মানুহৰ বাবে চিন্তা কৰিছে অধ্যক্ষ মহোদয় বিৰোধীয়ে কয় যে আমাৰ এই চৰকাৰখন বিফল হৈছে ইকনমিক ব্ৰেকডাউন হৈছে কিন্তু অধ্যক্ষ মহোদয় এটা কথা আমি চাব লাগিব ব্ৰিটিছৰ শাসনকালত অসমৰ GDP নেশ্যনেল GDPতকৈ বেছি আছিলে ভাৰতৰ GDPতকৈ বেছি আছিল আৰু অধ্যক্ষ মহোদয় যদি আজি চাওঁ আমাৰ চৰকাৰৰ এই পাঁচ বছৰ সম্পূৰ্ণ হোৱাৰ পিছত নেশ্যনেল GDP 6.11ৰ ঠাইত অসমৰ GDP 7.71 আচ্ছা দিন আহ দিয়া এইটোৱে পৰিৱৰ্তন অধ্যক্ষ মহোদয় আমি ভাল দিনলৈ আগবাঢ়িছোঁ আৰু হয় কংগ্ৰেছৰ দিনত অসমত তিনিটা গভৰ্ণমেণ্ট কলেজ আছিল ডিফু গভৰ্ণমেণ্ট কলেজ হাফলং গভৰ্ণমেণ্ট কলেজ কটন মহাবিদ্যালয় এই তিনিখন গভৰ্ণমেণ্ট কলেজ আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত শিক্ষামন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত 15খন গভৰ্ণমেণ্ট কলেজ আমি বনাইছোঁ আৰু একাডেমিক ছেচন আমি আৰম্ভ কৰিছোঁ ফাউণ্ডেশ্যন লে কৰিবলৈ থৈ দিয়া নাই একাডেমিক ছেচন আৰম্ভ হৈছে মোৰ সমষ্টিটো দেইথৰ গভৰ্ণমেণ্ট কলেজ আমি পাইছোঁ অধ্যক্ষ মহোদয় কংগ্ৰেছৰ দিনত 5খন মেডিকেল কলেজ হৈছিল 1947 চনৰ অসম মেডিকেল কলেজ 3 নৱেম্বৰৰ পৰা আৰম্ভ কৰি কিন্তু আমাৰ চৰকাৰ ভাৰতীয় জনতা পাৰ্টীৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰ আৰু হেলথ মিনিষ্টাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি 7খন মেডিকেল কলেজ বনাইছোঁ আৰু 2খন মেডিকেল কলেজৰ এই বছৰৰ পৰা একাডেমিক ছেচন আৰম্ভ হৈছে অধ্যক্ষ মহোদয় আমি যদি চাওঁ আৰু 2খনৰ আধা আহিলা হৈছে তাৰমানে 9খন ডিফাৰেঞ্চটো চব পৰিৱৰ্তন কেনেকুৱাকৈ হৈছে 2006 চনৰ পৰা 2016 চনলৈ অসমৰ ৰাস্তা পকীকৰণ হৈছিল 8,500 কিলোমিটাৰ আমি 55,000 অসমৰ চাকৰিয়ালক NRCত লগাই থোৱাৰ পিছতো 2016ৰ পৰা 2019ৰ জুলাই মাহৰ 31 তাৰিখলৈকে আমি সেই অফিচাৰ পোৱা নাছিলোঁ তাৰপিছত আকৌ ডিচেম্বৰৰ 12 তাৰিখৰ পৰা কা আন্দোলন হৈ কাম স্তব্ধ যেনে তেনে আকৌ অলপ আৰম্ভ কৰোঁতে 25 তাৰিখৰ পৰা 2020ৰ স্তব্ধ কাম তাৰপিছতো আমাৰ এই চৰকাৰখনে 19,000 কিলোমিটাৰ ৰাস্তা পকীকৰণ কৰিছে 10 বছৰত তেখেতসকলৰ 8,500 5 বছৰত আমি 19,000 কিলোমিটাৰ ৰাস্তা পকীকৰণ কৰিছোঁ অধ্যক্ষ মহোদয় 4 বছৰ আমি কৰোণা কাহ যদি এৰি দিওঁ অধ্যক্ষ মহোদয় এইখন চৰকাৰৰ দিনত বানপানীৰ কাৰণে এই বিধানসভাত অধ্যক্ষ মহোদয় আপোনাৰ চকীৰ পৰাই
বিধানসভা স্থগিত করে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়ার নেতৃত্বত আমি বানপীড়িত ওসরলে সকল বিধায়ক গৈছিল। এই এটা প্রথমবারের কারণে আমার বিধানসভাত বুরঞ্জিত আমার এই দেখবলে পাইছো। অধ্যক্ষ মহোদয়, আমার প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় একটা কথা কৈছিল, বুজুর্গকে লিয়ে দোয়াই, বাচ্চুকে লিয়ে পড়াই, ইবাওকে লিয়ে কামাই। অধ্যক্ষ মহোদয়, বুজুর্গকে লিয়ে দোয়াই যি আছে, আমি অটল অমৃত যোজনার কার্ড, আয়ুষ্মান ভারতের কার্ড 2 লাখ আর 5 লাখ টাকাক আমি সহায় করবলে সক্ষম হয়েছ। আর আমি যে অরুণোদয় আসনের জড়িয়ে 300 টাকাক মেডিসিন কিনবলের কারণে আমি ধার্য করেছো। আর অধ্যক্ষ মহোদয়, বৃদ্ধ পেনশন 250 টাকাকে আমি দিবল ব্যবস্থা লৈছো এই বুজুর্গকে লিয়ে দেওয়াই। অধ্যক্ষ মহোদয়, বাচ্চুকে লিয়ে পড়াই, এই সরকার সরকার প্রায় 18 লাখ ছাত্র ছাত্রীক বিনামূল্যে এডমিশন, কিতাব ফ্রি, টিউশন ফিজ ফ্রি আর ইউনিফর্ম ফ্রি আমি দিবল সক্ষম হয়েছো। অধ্যক্ষ মহোদয়, আজি স্কুলত গেলে গুণোৎসবের সময় আমি গেছিল, আগতে কোনজন স্টুডেন্টর পরিয়াল ধনী আর কোনজন দুখিয়া দেখা পায়, দুখিয়া ছাত্র ছাত্রী সকলে ফটা প্যান্ট ফটা কাপড় পিঁধি পেলে আমার স্কুললে যাওয়া দেখা গৈছিল। এটা সরকারে ইউনিফর্ম দিয়ার কারণে সকলের ইউনিফর্ম একে, কোনটো লড়া কোনটো ছোৱালী দুখিয়া ঘরের আর কোনটো ধনী ঘরের আমি দেখিব নোৱাৰো, গম নাপাও। এইয়া পরিবর্তন নহয় নাকি অধ্যক্ষ মহোদয়? এনে ধরনের পরিবর্তন আমি পাইছো অধ্যক্ষ মহোদয়। আর আমি যদি চাও, এতিয়া স্টুডেন্টের কারণে 3% রেটত আমি লোনও দিছো, স্কুটি দিয়া হয়েছে ছাত্রী সকলক, এইটাই হয়েছে বাচ্চু কেলি পড়াই। অধ্যক্ষ মহোদয়, যুব কেলি কামাই, আমার অসম সরকারে স্বয়ং আসনি ল 1,42,790 উঠি অহা যুবক যুবতীক 30,000 টাকাক আমি আর্থিক অনুদান আগবাইছো, যেটো নিজের ভরিত নিজে ঠিয় দিবল কারণে আমার যুবক সকলে কমাই করবল কারণে তেখেত সকলে সুবিধা পাব। অধ্যক্ষ মহোদয়, আজি যদি চাই অসম আন্দোলন সুদীর্ঘ 35 বছর পার করার পিছত যি অসম বাংলাদেশ বর্ডার কাটাটাই বর্ডার সিল করব লাগে কৈছিল, কিন্তু বিগত সরকারের দিনত যি অসম বাংলাদেশের সীমায় নির্ধারণ হল 2005 সনের ট্রাইপার্টাইট টক হয়েছিল মনমোহন সিং, তরুণ গগৈ দেব, প্রয়াত তরুণ গগৈ দেব আর আসুর মাজত এনআরসি উন্নীত করব কৈছিল আর বাউন্ডারি সিল করব লাগে তার কারণে চুক্তি হয়েছিল 2014 লকে। সেই যে চুক্তি চুক্তিয়ে হয়ে থাকিল, প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া মুখ পারমিশন হওয়ার পিছত বাংলাদেশের হিমালয় বাদ নিষ্পত্তি করার পিছত দ্রুত গতিত ভারত বাংলাদেশ সীমাত কাটা তাই বেড় দিয়া আরম্ভ হল আর এটা আমি প্রায় সম্পূর্ণ করল, এটি অসম সরকারের বৃহৎ উপলব্ধি। অধ্যক্ষ মহোদয়, মই নিজকে বহুত লাকি বলে ভাবো, কেলে অসমের দুগৰাকী ফুটাতরা রাজনীতিবিদ সর্বানন্দ সোনোয়াল ডাঙরিয়া আর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার এই ফুটাতরার লগত আমিও জোনাকি পড়ার নিচিনা অলপ অলপকে পোহর বিলাবলে সুবিধা পোৱাৰ কারণে আজি অধ্যক্ষ মহোদয় একদিন 29,700 অধিক শিক্ষকক এপয়েন্টমেন্ট দিছিল। আজি বুরঞ্জিত সোণালী আখরে সর্বানন্দ সোনোয়াল ডাঙরিয়া আর হেমন্ত বিশ্ব শর্মা ডাঙরিয়ার নাম লিখা থাকিব। অধ্যক্ষ মহোদয়, করোনার সময় যি আমি আরম্ভ করেছিল মার্চ মাহত কোনো আইসিইউ নাছিলে, মেডিকেল কলেজত মাত্র এটা মেডিকেল কলেজত কোনোবা এটা ইউনিটত 12টা 15টা তেনেকাকে আছিল, সর্বমুঠ 40-50টা আইসিইউ আছিল এটা মেডিকেল কলেজ, 3টা মেডিকেল কলেজের সর্বমুঠ 120টা 150 মান আছিল। কিন্তু আমার সরকারের একটিভ মন্ত্রী হেমন্ত বিশ্ব শর্মা ডাঙরিয়া আর পীয়ূষ হাজরিকা ডাঙরিয়াও আছে লগত, মুখ্যমন্ত্রী ডাঙরিয়ার নেতৃত্বত আমি 1,000 আইসিইউ বেড ক্রিয়েট করল, 1400 অধিক ভেন্টিলেটর আনিল। আমি প্রথমতে ভাবিছিল আমি যদি আইসিইউত যাবলগীয়া আমার কি অবস্থা হব, বেলেগর দূরের কথা,
তেতিয়া এই পরিস্থিতিৰ পৰা মোকামিলা কৰিবলৈ যেনেকৈ কাম কৰা হল মই ভাবো ভাৰতবৰ্ষত কোনো এটা ৰাজ্যত তেনেকৈ কাম কৰা কৰোনা কয় যে তেখেতসকলে দিল্লী মডেল কেৰালা মডেলৰ কথা কয় অধ্যক্ষ মহোদয় মৰ্টেলিটি ৰেট দিল্লীত 3.8% অসমত 0.46% আজি যদি আমি মৰ্টেলিটি ৰেটটো চাওঁ অসম ইজ এ ফাৰ বেটাৰ ষ্টেট টু কণ্ট্ৰল দ্য কোভিড 19 ইমান সফলতাৰে আমি কাম কৰিছোঁ অধ্যক্ষ মহোদয় আজি যদি চাই মাল্টি মডেল লজিষ্টিক পাৰ্ক 7,000 কোটি টকা যোগী গোপাত আমি আৰম্ভ কৰিব গৈ আছোঁ 3,000 কোটি টকা অলৰেডি চেংচন হৈছে ইটোৰ পৰা লেনদেন হ'ব গোটেই বেলেগ বেলেগ দেশৰ লগত বেলেগ বেলেগ ৰাজ্যৰ লগত ইয়াত আদান প্ৰদান হ'ব আমাৰ বিজনেছ কিমান ভাল হ'ব লক্ষ লক্ষ যুৱকে ইয়াত কৰ্মসংস্থাপন পাব এনেধৰণৰ কাম আমি ইয়াত কৰি আছোঁ অধ্যক্ষ মহোদয় আজি আমি গৌৰৱেৰে কওঁ যেতিয়া গাঁৱত আমি যাওঁ মানুহৰ মুখবিলাকলৈ চাওঁ খুব ফূৰ্তিত হাঁহি আমাক দেখিলে হাঁহি মাত লগায় তেখেতসকলে কিয় যে তেখেতসকলৰ আগৰ চৰকাৰত আছিলে ৰাইজৰ পদূলিত ৰাইজৰ চৰকাৰ অকল এম পি এম এল এ মন্ত্ৰী পদূলিত যায় কোনো ডেভেলপমেণ্ট নহয় এতিয়া আমাৰ চৰকাৰৰ দিনত ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ দিনত ৰাইজৰ পদূলিত ৰাইজৰ ৰাস্তা হৈছে অধ্যক্ষ মহোদয় গাঁৱে ভূঞে ৰাস্তা পকীকৰণ হৈছে আজি কাৰ্বি আংলঙত মোৰ সমষ্টিত বোকাজানত 3টাকৈ জলপ্ৰপাত টুৰিজিমৰ কাৰণে ডেভেলপ কৰিছোঁ কাইফ লাংচ টকো লাংচ আৰু লাংবুকু 23 কোটি টকা দি পেলাই কাম আৰম্ভ হৈছে এই এপ্ৰিল মাহত মই ইয়াত বিধানসভাত বহি থকা সকলো সতীৰ্থক মই নিমন্ত্ৰণ দিছোঁ ইলেকশ্যন যেতিয়া শেষ হৈ যাব মোৰ সমষ্টিত আহিব এই 3টা ৱাটাৰফলছ আপোনালোকক দেখুৱাম আৰু প্ৰাকৃতিক সৌন্দৰ্য কাৰ্বি আংলঙৰ আপোনালোকে উপভোগ কৰিব পাৰিব এই হৈছে আমাৰ চৰকাৰৰ এটা এক্সাম্পলো আপোনালোকে চাই আহিব পাৰিব মমিন ট্ৰাই টু কনক্লুড নাও মোৰ 10 মিনিট হৈছে অধ্যক্ষ মহোদয় মই আপোনাক এখানে কৈছোঁ ৱাৰ্নিংটো এখানে দিছোঁ আৰু পালদাই নকওঁ বুলি কৈছে সেই 5 মিনিট আপুনি তেনেকৈ নক'ব মই দিম টাইম কিন্তু মই আপোনাক ৱাৰ্নিংটো এখানে দিছোঁ নহ'লে শেষত শেষ নহ'ব ইউ কাম টু দ্য মেইন পইণ্ট অধ্যক্ষ মহোদয় আজি ভাল লাগে আমাৰ বাগানসমূহত আমি যেতিয়া কেম্পেইন কৰিব গৈছিলোঁ বৰষুণ চিপচিপ বৰষুণ দি দিলে সোমাব নোৱাৰে বাগানত অৱস্থা বেয়া আৰু লাইনবিলাকতো একদমেই নোৱাৰে কিন্তু আজি এই পৰিৱৰ্তন হ'ল বাগানৰ মাজেদি ৰাস্তা সুন্দৰকৈ বনোৱা হৈছে সেই ৰাস্তাই দি আমি যাবলৈ সক্ষম হৈছোঁ আজি বাগানত ল'ৰা ছোৱালীবিলাকে ওলাই আহি কয় ইমান সুন্দৰ ৰাস্তা মোৰ ঘৰত কেও ৰাস্তাটো সুন্দৰ হৈছে মইতো এই ৰাস্তাই ঘূমাব দেই বুলি ৰাস্তাতে ঘুম বুলি কয় ইমান ফূৰ্তি আৰু এই ৰাস্তাবিলাক নিজৰ ঘৰৰ পদূলিৰ আগত সকলোৱে হাৰে এই ৰাস্তাটো মৰম কৰিছে মানে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনকো মৰম কৰিছে অধ্যক্ষ মহোদয় আমি তেনেধৰণৰ কাম কৰিছোঁ আজি যিবিলাক অসম দৰ্শনত আমাৰ মঠ মন্দিৰ গীৰ্জা এইবিলাক আমি বনাবলৈ সক্ষম হৈছোঁ আৰু তালৈ যোৱা ৰাস্তাবিলাকো পকীকৰণ কৰিছোঁ ৰাইজ সুখী খুব সুন্দৰভাৱে আমি কাম কৰিছোঁ অধ্যক্ষ মহোদয় আগৰ চৰকাৰৰ দিনত সত্ৰৰ মাটি সন্দেহযুক্ত নাগৰিকৰে ভৰি পৰিছিল অধ্যক্ষ মহোদয় এই সন্দেহযুক্ত নাগৰিকক উৎখেদ কৰি সত্ৰৰ বেদখল মাটি আমি উদ্ধাৰ কৰিছোঁ কাজিৰঙাৰ বেদখল কালী মাটি উদ্ধাৰ কৰিছোঁ আৰু তাত 188 কোটি টকাটি বটৰ দুৱাৰ আমাৰ শংকৰদেৱ আমাৰ শংকৰদেৱৰ নামত আমি যিখন বটৰ দুৱাৰ জন্মস্থান সেইটোক এটা গুৰুজনাক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ এটা ডাঙৰ উদাহৰণ মাননীয় অধ্যক্ষ মহোদয় পিছত কব আপুনি আপুনিও টাইম পাব বক প্লিজ আমি দেখিবলৈ পাইছো আজি চৰকাৰখনে নিষ্ঠাৰে সততাৰে কাম কৰিছে পাহাৰতো কাম হৈছে ভৈয়ামতো কাম হৈছে সকলো সময়তে কাম হৈছে অধ্যক্ষ মহোদয় আপোনাক ধন্যবাদ দিওঁ
স্পিকার ইনিশিয়েটিভত আপোনালোকে বিধায়কসকলক কবলৈ সময় দিলে যদিও মই নাপালো এপ্লাই কৰাৰ পিছত তথাপিও আপোনাক ধন্যবাদ দিছোঁ বেলেগ বিধায়কসকলে পাইছিলে আৰু এটা মই বিশেষকৈ ধন্যবাদ দিওঁ আপুনি এডুকেশ্যনৰ ওপৰত পুৰা এটা দিন এই পবিত্ৰ সদনত ডিছকাছ কৰিবলৈ সুবিধা দিলে চাহ বাগানৰ ওপৰত ডিছকাছ কৰিবলৈ এটা দিন সুবিধা দিলে পাহাৰৰ ওপৰত বিশেষকৈ মই পাহাৰৰ পৰা ৰিপ্ৰেজেণ্ট কৰিছোঁ কাৰ্বি আংলং ডিমা হাছাওৰ কাৰণে আপুনি সুবিধা দিলে আজি পাহাৰৰ হৈ মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমি যদি চাওঁ বেম্বো পাৰ্ক ডিমা হাছাওত হৈছে এ পি এছ চিৰ ট্ৰেইনিং চেণ্টাৰ অসমৰ কোনো জিলাত দিয়া নাই কিন্তু ডিমা হাছাও জিলাত দিছে পাহাৰত মুখ্যমন্ত্ৰী ডাঙৰে কিমান মৰম কৰিছে পাহাৰত আমি ধন্যবাদ দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু আপুনি ইয়াত ডিছকাশ্যন কৰিব দিয়াৰ কাৰণে আমি বহু কথা ক'বলৈ পাৰিলোঁ এতিয়া আমি কাৰ্বি আংলঙত মেডিকেল কলেজ হৈছে ল কলেজ চেংচন হৈছে ছায়েন্স কলেজ হৈছে আই টি আই হৈছে আমাৰ কেও দিশতে আমি আগবাঢ়িবলৈ সক্ষম হৈছোঁ মোৰ সমষ্টিত ছায়েন্স কলেজ মডেল গভৰ্মেণ্ট কলেজ ছখনকৈ হায়াৰ ছেকেণ্ডেৰী তাৰে চাৰিখন চেণ্ট্ৰেল গভৰ্মেণ্টৰ কলেজ আমাৰ মাননীয় মন্ত্ৰী ৰঞ্জিত দত্ত ডাঙৰীয়াকো ধন্যবাদ দিছোঁ যোৱাকালিও দিছিলোঁ এনেধৰণে আমাৰ দুটা চাহ বাগিচাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল হৈছে অধ্যক্ষ মহোদয় এইবিলাক কাম আমাৰ সমষ্টিত খুব সুন্দৰভাৱে ট্ৰাই টু কনক্লুড হয় দুই মিনিটত শেষ কৰি দিম অধ্যক্ষ মহোদয় আজি বৰপুং তাৰাপুং নিচিনা জেগাত কোনো এম এল এ মোৰ আগত সেই অঞ্চলত যোৱা নাছিলে তো মই চালোঁ কিহৰ কাৰণে নাযায় কৈছে গাড়ী যাব নোৱাৰে তেতিয়া মই কৈছোঁ গাড়ী যাব নোৱাৰে ট্ৰাক লৈ যাম তেখেতসকলে ক'লে যে নাই এইটো টেৰৰিষ্ট প্ৰন এৰিয়া আপুনি যাবলৈ দিগদাৰ হ'ব মই কৈছোঁ টেৰৰিষ্ট হ'লেওতো মোৰ সমষ্টিৰে মানুহ লেটাচি ট্ৰাক লৈ উঠি গ'লোঁ অধ্যক্ষ মহোদয় তাৰপিছত 2017 চনত সেইদিনাখন উৰুকা আছিল উৰুকা ঘৰত নামানি পাহাৰত উঠি গ'লোঁ উঠি গৈ দেখিলোঁ খুব বেয়া অৱস্থা কাৰেণ্ট নাই আহিয়ে মই লিখিলোঁ লিখি পেলাই 1500 ঘৰত ছ'লাৰ কানেকশ্যন দি এতিয়া সেই 1500ৰ ভিতৰত 1200 অলৰেডি ইনষ্টল হ'ল আৰু 300 ইনষ্টলমেণ্ট হ'বলৈ গৈ আছে এতিয়া তাত পোহৰাই পেলাইছে পাহাৰৰ ওপৰত অধ্যক্ষ মহোদয় এই চৰকাৰৰ দিনত অধ্যক্ষ মহোদয় আমাৰ কাৰ্বি আংলঙৰো বহুত সমস্যা আছে আৰ্টিকল 244A কথা বহুবাৰ উঠে এইবিলাকৰ আন্তৰিকতাৰে ডিছকাছ কৰি পৰৱৰ্তী সময়ত যাতে সফল সমাধান হ'ব তাৰ কাৰণে আমি আশা কৰোঁ ছিক্স চিডিল এৰিয়াৰ অন্তৰ্গত আমাৰ ভিলেজ কাউঞ্চিল আৰু ৰিজনেল কাউঞ্চিলৰ প্ৰভিজন আছে এইবিলাকো দি পেলাই আমাৰ পাহাৰীয়া অঞ্চলত যাতে সকলোৱে সুবিধা পায় এইটো কাৰণে আমি পৰৱৰ্তী সময়ত আমি আশা কৰিছোঁ খুব সুন্দৰ ফল পাম কাৰ্বি আংলঙত গাঁওবুঢ়াসকলৰ দৰমহা 700 টকাকৈ পায় অসমৰ বাহিৰৰ অঞ্চলৰ গাঁওবুঢ়াই 9000 টকাকৈ পায় যোৱা বিধানসভাত মই প্ৰশ্ন উঠাইছিলোঁ মন্ত্ৰী মহোদয়ে কৈছে অহাবাৰ জুন জুলাইত যিটো বাজেট হ'ব তাত কাৰ্বি আংলঙৰ চৰকাৰী গাঁওবুঢ়াসকলৰ কাৰণে ভাল খবৰ আহিব মই ধন্যবাদ দিছোঁ চৰকাৰক যে তেখেতসকলে আন্তৰিকতাৰে আমাৰ কথা লৈছে অধ্যক্ষ মহোদয় মই শেষত মই কনক্লুড কৰিবলৈ বিচাৰিছোঁ আপোনাক কোটি কোটি নমন কৰিছোঁ আৰু গোটেই বিধানসভা 5 বছৰত আপুনি বহু কথা পাহাৰীয়া জিলাৰ হৈ ক'বলৈ কাৰণে আপুনি সুবিধা দিলে আৰু সেই মৰমৰ কাৰণে আপোনাক ধন্যবাদ দিছোঁ সদৌ শেষত মই ক'বলৈ বিচাৰিছোঁ আমাৰ চৰকাৰখনে কেতিয়াও নৰখে কেতিয়াও নুঝুকে সদায় কাম কৰি যাম আগবাঢ়ি যাম আগবাঢ়ি যাম আগবাঢ়ি যাম আৰু আমি শক্তিশালী স্থিতিত যাম আমাৰ বাজপেয়ীজীয়ে ডাঙৰীয়াই কৈছিলে ছোটে দিল চে কৈ বৰা নেহি হ' চকতা টোটে দিল চে কৈ খৰা নেহি হ' চকতা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰীকে ধৰি সকলো মিনিষ্টাৰ কাৰো মন টোটা নাই সবল মনৰ আৰু ছোটা দিল নহয় চবৰে বৰা দিল সেইকাৰণে আমি আগবাঢ়ি যাম আগবাঢ়ি যাম সেইকাৰণে মই কৈছোঁ অধ্যক্ষ মহোদয় না ঝুকেংগে না ৰুকেংগে চৰৈ বৰ্তি চৰৈ বৰ্তি চৰৈ বৰ্তি থেংক ইউ বহুত বহুত ধন্যবাদ অধ্যক্ষ মহোদয় জয় অসম জয়